नमस्कार बिंदु इनफो ब्लगर नतुन एटा भिडिओ लै पुनरबार सकलोके स्वागतम जनालो आमि आजि घरर परा बालिजान घाटर फलै आहिसु आरो एटिया पानी बाहिसे बारिखा होइसे साउक बारिखार केनेकुआ परिबे भिडिओ तो साय ভাল पाले लाइक करिबो आरो चनेल तो सब्सक्राइब करि दिबो বালিজান ঘাট মানে এইফালে অলপ ওলাই আহিলোঁ পানী বহুত বাঢ়িছে এইকেইদিন 10-12 দিন হৈ গ'ল নেৰা নেপেৰা বৰষুণ আজি অকণমান বতৰটো মুকলি কৰিছে এইফালে আমি আহিলোঁ খেৰখুটি নদীলৈ এয়া বালিজান ঘাট আছে ঘাটটো এতিয়া পানী বহাৰ কাৰণে ইয়াতে সৌ অলপ দূৰত তাতে চাপিছে আগতে চেনিমৰাত আছিলে পানী বহুত বাঢ়িলে এইকেইদিনতে আৰু যিখন বাঁহ কাঠৰ দলং সৌফালে আছিলে আগতে আপোনালোকক মই দেখুৱাইছিলোঁ অন্য এটা ভিডিঅ'ত সেইখন এতিয়া খুলি থৈ দিছে বোলে পানী দেখিলা কি দেখিলা তুমি কৈ দিয়া ঘোঁৰা দেখিলা ঘোঁৰা দেখিলোঁ কৈ দিয়া ঘোঁৰা দেখিলোঁ কৈ দিয়া ঘোঁৰা ক'ত দেখিলা সেইফালে আমাৰ বাবাই ঘোঁৰাও দেখিলে এইকেইদিন নেৰা নেপেৰা বৰষুণৰ কাৰণে পানী বহুত বাঢ়িল ফেনে ফুটুকাৰে নদীখন উপচি পৰিছে আৰু এই নদীতে এয়া দেখিছে গছ গছৰ কুণ্ডা এনেকুৱা বাঁহবিলাক উটি আহিছে আৰু স্থানীয় মানুহে নাও লৈ সেই খৰিবিলাক ধৰিছে ধৰি এয়া পাৰলৈ আনিছে চাওকচোন তেওঁলোকে কোৱা মতে এতিয়ালৈকে কেইবাখন নাৱত তেওঁলোকে খৰি এনেকৈ জমা কৰিছে এবছৰ দুবছৰলৈ হয়তো তেওঁলোকৰ আৰু খৰিৰ চিন্তা নাই বহুত খৰি এনেকৈ নদীত উটি আহে আৰু লৈ আনিছোঁ এইটোৱে আমাৰ পুৰা লিংগ যাবে মাৰটো কিমান ধৰিলে খৰি
ঘাটটো বালিজান ঘাট আৰু এই নাওখন ফেৰীখন 3:30 বজাত মাজুলী জিলাৰ বালিজান ঘাটৰ পৰা লক্ষীমপুৰ জিলাৰ ধুনাগুৰি ঘাটলৈ যাব বাৰিষা এই ঘাটটো বালিজানলৈ আহে আৰু খৰালি এই ঘাটটো থাকে কংকুৰত আৰু এতিয়া পানী বাঢ়ি অহাৰ কাৰণে কংকুৰৰ পৰা এই বালিজান ঘাটৰ বালিজানলৈ এই ঘাটটো গুচি আহিছে মাজুলী লক্ষীমপুৰ সংযোগী যিখন বাঁহ কাঠৰ দলং আছিলে সেইখন এতিয়া বাৰিষা খুলি থোৱা হৈছে সিটো পাৰে সৌৱা বাঁহ কাঠবিলাক জমা কৰি থৈছে এতিয়া অৱশ্যে মানুহ নাৱেৰে ইপাৰ সিপাৰ হৈছে এইখন ভৰা নদী পানীৰ বহুত সোঁত বৈছে এতিয়া এইটো লক্ষীমপুৰৰ পৰা মাজুলীলৈ আহিবলৈ মূল পথ হয় আৰু এইটো এটা মথাউৰিও হয় এই মথাউৰিটোৱে খেৰখুটি নদী আৰু লুইত নদীৰ পানীখিনি ধৰি ৰাখিছে এইখিনিতে আছিলে বাঁহ কাঠৰ দলং এতিয়া সৌৱা নাৱেৰে মানুহ পাৰাপাৰ হ'বলৈ নাৱত মানুহ উঠি আছে বলক তেতিয়া গৈ থাকোঁ আৰু আমিও আপোনালোকো বলক ভিডিঅ'টোও চাই থাকক বালিজান ঘাটৰ পৰা আহি এই ঠাইটুকুৰা চেলেক বুলি কয় এইটো এটা মথাউৰি 2017 চনত এই মথাউৰিটো ছিগিয়েই নামনি মাজুলীৰ এটা বৃহৎ অঞ্চল বানত বুৰ গৈছিলে তাৰ পাছতে মথাউৰিটো নিৰ্মাণ কৰা হ'ল পুনৰ নিৰ্মাণ কৰা হ'ল আৰু এই পথছোৱা 3 মাহমান হৈছে এয়া পকী কৰিলে এয়া আপোনালোকে দেখিবলৈ পাইছে লোহিত নদীৰ পানী মথাউৰিৰ কাষ পাইছেহি আৰু এই দলংখনেদিয়েই সেইফালে এখন গাঁও আছে বাৰিষাৰ এয়া প্ৰথম পানী ভৰ বাৰিষা অৱশ্যে ইয়াতকৈও পানী বেছি হয় বানপানী সদৃশ হয় তেতিয়া মানুহৰ ঘৰলৈকো পানী সোমায় অৱশ্যে নৈ কাষৰীয়া অঞ্চলৰ ৰাইজে চাংঘৰ সাজি থাকে গতিকে ঘৰত পানী নোসোমায় কিন্তু চোতাল এইবিলাক পথাৰবোৰ যায় আৰু বাৰিষাৰ প্ৰথমতেই মাজুলীৰ নৈ কাষৰীয়া অঞ্চলৰ কেনে পৰিৱেশ আহকচোন চাই লওঁ আমিও ঘৰমুৱা হ'লোঁ ইমান সময় ভিডিঅ'টো চাই থকাৰ বাবে সকলোলৈকে অশেষ ধন্যবাদ